এইবোৰ নাটক আৰু চিৰিয়েলৰ স্ক্ৰিপ্ট। কি শুনিলো, স্ক্ৰিপ্ট কিবা? হয়, ময়ে লৈ আহিছো। অ'কে, জেনেৰেলি মই নাটক চিৰিয়েল একেলগে নকৰোঁ, স্কেডুলবোৰ মিলাব লাগে যে। তথাপি ইমান আগ্ৰহেৰে স্ক্ৰিপ্ট দুটা আনিছা যেতিয়া মই ষ্টাডি কৰি চাওঁ। যদি মোৰ নাটক ভাল লাগে মই নাটকখন লৈ খেলিম, যদি চিৰিয়েল ভাল লাগে চিৰিয়েলখন লৈ খেলি দিম। আপোনাক কোনে কৰিব মাতিছে? এওঁ মোক দেখুৱাবলৈকে অহা নাই যে। তাতে আকৌ এটা কথা দেই, শুনা, পইচা পাতিৰ কথা কিন্তু মই নিচি নাপাতোঁ। ল'ৰা এটা আছে, নাম্বাৰটো দি দিম, 910। এক মিনিট, আপোনাক কথা এটা কওঁ, বেয়া পাব নেকি? অসভ্য কথা ক'বা ন? অসভ্য কথা আৰু কিয় ক'মহে? তেন্তে কিয় বেয়া পাম? মোৰ কিন্তু সময় কম আছে। নহয়, কথা এটা কম, বেয়া পাব নেকি? পাওঁ না, আপোনাৰ টাইম নাই বুলি ক'লে যে, মই আকৌ আপোনাৰ টাইম লছ কৰি আছো নেকি? নাই আকৌ, দিয়া কোৱা কোৱা। বেয়া নাপায় তেনেহ'লে? একেবাৰে নাপাওঁ। আচলতে ছাৰ, স্ক্ৰিপ্টবোৰ মই আপোনাৰ কাৰণে অনা নাই। এতিয়া সোধা, মই বেয়া পাইছো নেকি? বেয়া? আপুনিতো নাপায়, পাইছে নেকি? তেতিয়াহ'লে কোন বাপেৰক দেখুৱাবলৈ আনিছিলে? কিয় সময় নষ্ট কৰিছে? নাটক ভাওনাৰ কেছ তেওঁ নেচায়। তই ভুল ঘৰত কলিং বেল টিপি আছ। নাটক লৈছেনে দাদাই? পঢ়ি পেলাই মই ইন ডিটেইলছ বুজাই আছো। আপোনাক ছাৰে এতিয়া মাতি থৈ যোৱা নাই? তোৰ শেষটো কিমান বেয়াকে শেষ হ'ব চাবিচোন। তই বুঢ়া কালত বিগ বাজেটৰ এখন চিনেমা পাবি, কিন্তু ফাৰ্ষ্ট শ্বটটো দিবলৈ ল'বি কেমেৰাৰ আগতে তোৰ হাৰ্ট এটেক হ'ব। হস্পিটেলত চটফটাই কেলধুপ কেলধুপকে থাকিবি। ওপো বালাই ওপো, আমাৰ মৰাৰ পিছত মৰাৰ ভিডিঅ'টো এনি টাইম নন ষ্টপ টিভি চেনেলত বাজাই থাকিব। আমি মৰাৰ পিছত চেলিব্ৰিটি হৈ যাম। তই ভূতৰ মাজত জনপ্ৰিয় শিল্পী হৈ পৰিবি।